গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে এটা বিগ আপডেট, খুবেই এটা বেয়া খবৰ বুলি ক'ব পাৰি। বহুত ল'ৰা ছোৱালী চাকৰি যাব, যিসকলে ৰিচেণ্টলি চাকৰি পাইছিল বহুতৰে চাকৰি যাব, আৰু কাৰ কাৰ চাকৰি যাব এইটোৰ ভিতৰত আপোনালোকক জনাব চেষ্টা কৰিম। তো আপোনালোকে এই ভিডিঅ'টি এখনলৈকে চাব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ এই ভিডিঅ'টি শ্বেয়াৰ কৰিব। যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ আপডেট সদায় লাভ কৰিবৰ বাবে। তো বলক আজি আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। তো বন্ধু বান্ধৱীসকল, আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টত যিসকলে ফৰ্টগেটত চাকৰি পাইছে সেইসকলৰ বাবে এইটো আপডেট, সেইসকলৰ বাবে বিপদ আছে। তো যিসকলে উচ্চ শিক্ষিত হৈও ফৰ্টগেটত চাকৰি পাইছিল, যিহেতু ফৰ্টগেটৰ চাকৰিৰ বাবে সবচে হায়েষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছিল, মেট্ৰিক পাছ কিছুমান পদৰ বাবে, আগতে কিছুমান পদৰ বাবে হায়াৰ ছেকেণ্ডাৰী পাছ বিচাৰিছিল। কিন্তু বহুত যুৱক যুৱতী যিসকলে গ্ৰেজুৱেশ্যন কৰিও, এম এ কৰিও, এম এছ চি কৰিও সেই ফৰ্টগেটত চাকৰি পাইছে, আৰু সেইসকলৰ বাবে এইটো আপডেট, সেইসকলৰ বাবে এইটো খুবেই এটা ভাল খবৰ নহ'ব পাৰে। ইয়াত চাব পাৰে আপোনালোকে উচ্চ শিক্ষিত শ যুৱক যুৱতীয়ে জালিয়াতিৰে লাভ কৰিছে চতুৰ্থ বৰ্গৰ চাকৰি, আৰু ইয়াত চাব পাৰে ন্যায়ালয়ৰ দ্বাৰস্থৰ হোৱাৰ ভাবুকি। ইয়াত চাব পাৰে আপোনালোকে অসম চৰকাৰে শেহতীয়াকৈ প্ৰদান কৰা চতুৰ্থ বৰ্গৰ পদৰ নিযুক্তি শিক্ষাগতৰ অৰ্হতাৰ ক্ষেত্ৰত ব্যাপক জালিয়াতি হোৱা গুৰুত্ব অভিযোগ উত্থাপন কৰিছে একাংশ। অৰ্থাৎ যিসকল যোগ্য পাতি, যিসকলে ক্লাছ এইট পাছৰ হয়, ক্লাছ টেন পাছৰ হয়, যিসকল যোগ্য হয় সেইসকলে চাকৰি নোপোৱা খাতিয়ে সেইসকলে উচ্চ ন্যায়ালয়ত আবেদন কৰিছে। যিহেতু বহু উচ্চ শিক্ষিত যুৱক যুৱতীয়ে যিহেতু ফৰ্টগেটত চাকৰিটো পালে, যিসকল এডুকেশ্যন কোৱালিফিকেশ্যন বহু হাই কোৱালিফাই হয়, তো যিহেতু তাত নিৰ্দিষ্টভাৱে এটা কোৱালিফিকেশ্যন দিয়া আছিল, তাৰ ওপৰত যিহেতু জালিয়াতি কৰি সিহঁতি চাকৰি লৈছে ফৰ্টগেটত, তো সেইসকলৰ বাবে খুবেই এটা বেয়া খবৰ আহিব পাৰে। তো এইটো আছিল আজি ইনফৰ্মেশ্যন। তো যিমান আপডেটছ আহি থাকে আপোনালোকক মই মোৰ ইউটিউব চেনেলত দি থাকিম, তো চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। 2-3 মিনিটৰ ভিতৰত সকলোবিলাক আপডেটছ আপোনালোকে লাভ কৰি থাকিব, তো সেইকাৰণে চেনেলটি ছাবস্ক্ৰাইব কৰিব অতি কম সময়তে ইনফৰ্মেশ্যনখিনি পাবৰ বাবে। তো আজিলৈ মানে আছে, নমস্কাৰ।